পুনৰ স্বাগতম বাতৰি মাছলৈ। এতিয়াও বিপদজনক গহপুৰৰ বান পৰিস্থিতি। কিছু সময়ৰ পূৰ্বে গহপুৰৰ 100খন বিচনাযুক্ত শ্বহীদ কনকলতা বৰুৱা অসামৰিক চিকিৎসালয় চৌহদত প্ৰৱেশ কৰিছে পানী। চিকিৎসালয়লৈ অহা যোৱা পথত এক আঁঠু পৰ্যন্ত পানী, সেই দৃশ্য দেখুৱাইছোঁ। এনেধৰণেই বান পৰিস্থিতি অপৰিৱৰ্তিত অৱস্থাত আছে আৰু বিপদজনক ৰূপত এয়া বান পৰিস্থিতি। 100খন বিচনাযুক্ত কনকলতা শ্বহীদ কনকলতা বৰুৱা অসামৰিক চিকিৎসালয়ত এনেধৰণেই পানী। এয়া গহপুৰৰ বান পৰিস্থিতিৰ দৃশ্য আমি দেখুৱাইছোঁ। চিকিৎসালয়লৈ অহা যোৱা পথত এক আঁঠু পৰ্যন্ত পানী। সাংবাদিক পলাক ফুকন বৰ্তমান লাইভত আছে। পলাক, যিহেতু আপুনি সামগ্ৰিকভাৱে গোটেই বান পৰিস্থিতিৰ খবৰ জনাই আছে, এই মুহূৰ্তত আপুনি ক'ত আছে আৰু পৰিৱেশ পৰিস্থিতি আমি চাব বিচাৰিছোঁ। নিশ্চয়কৈ প্ৰাঞ্জল, চাওক, আমি পুৱাৰে পৰা গহপুৰৰ যি বান পৰিস্থিতি সেয়া পৰিৱেশ দেখাই আহিছোঁ আৰু এই মুহূৰ্তত কিছু সময় পূৰ্বে গহপুৰৰ যি 100খন বিচনাযুক্ত শ্বহীদ অসামৰিক চিকিৎসালয় আছে, চিকিৎসালয়লৈ অহা যোৱা কৰা পথটোত এক আঁঠু পৰ্যন্ত পানী আৰু চিকিৎসালয়খনৰ চৌহদতো ইতিমধ্যে পানী প্ৰৱেশ কৰিছে। ৰোগীসকল অনা নিয়া কৰাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে। মোৰ সতীৰ্থ এই মুহূৰ্তত দেখাব পোনপটীয়াভাৱে, আৰু পানী ভয়াৱহ ৰূপত বৃদ্ধি পাই আছে, অপৰিৱৰ্তিত অৱস্থাত আছে। আৰু গহপুৰৰ যি ছত্ৰং নৈ, প্ৰতি বছৰে ছত্ৰং নৈয়ে এক প্ৰকাৰ হাঁহি মুহি যায়, সকলোৰে সপোন চাৰখাৰ কৰি পেলায়। আৰু ইতিমধ্যে গহপুৰ নগৰৰ পৰা চিকিৎসালয় অহা যি পথ আছে, সেই পথটো সম্পূৰ্ণৰূপে বুৰাই পেলাইছে। ছত্ৰঙৰ কিছু সময় পূৰ্বে পুৱাৰ ভাগত দলং উটুৱাই নিছে, ইফালে আনফালে ব্ৰহ্মাজানত মাথাউৰি ছিগিছে। আৰু কিছু সময় পূৰ্বে ইয়ালৈ বিশ্বনাথ জিলাৰ উপায়ুক্ত আহিছিল, তেওঁ গোটেই পৰ্যবেক্ষণ কৰি গৈছে পৰিৱেশটো। তেওঁ জনাইছে যে ৰাইজক আশ্বাস দিছে যে কোনো চিন্তা কৰিব নালাগে, প্ৰশাসন সম্পূৰ্ণৰূপে সাজু আছে, যিকোনো মুহূৰ্তত যিকোনো পৰিস্থিতিৰ মোকাবিলা কৰিব পৰাকৈ সকলো ধৰণৰ ব্যৱস্থাপনা কৰি তোলা হৈছে। আৰু সন্মুখত এখন চিকিৎসালয়ৰ সন্মুখত দোকানখনো সম্পূৰ্ণৰূপে বুৰাই পেলাইছে। এনেদৰে চকীৰ ওপৰত বহি থাকিবলগীয়া হৈছে ব্যৱসায়ী। পৰিস্থিতি অপৰিৱৰ্তিত অৱস্থাত আছে, সকলোফালে ৰাইজৰ নাজল নাথল অৱস্থা। বাইদেউ, দোকানখনত কিমান সময়ত পানী প্ৰৱেশ কৰিলে? দহটামানৰ পৰা হৈছে। এইফালে চিকিৎসালয় পথটো ডুবাই পেলালে। এতিয়া ৰোগীসকলৰ সমস্যা হৈছে অহা যোৱাৰ পৰা হৈছে অলপ। আপোনাৰ দোকানৰ বস্তু বচাব পাৰিলেনে? আমি পানী নোহোৱাৰ আগতে চব উঠাই দিলোঁ। হয় প্ৰাঞ্জল, দোকানৰ ভিতৰতো এক আঁঠু পৰ্যন্ত পানী। আপুনিও দেখিছে এখন বেঞ্চৰ ওপৰত আশ্ৰয় ল'বলগীয়া হৈছে। কেনেকুৱা এক পৰিস্থিতি আৰু পৰিৱেশ হৈ আছে দেখিছো? চিকিৎসালয়খনতো পানী প্ৰৱেশ কৰিছে চৌহদত। কিমান সময় উপায় নাই, এতিয়া কি কৰিব? প্ৰাকৃতিক দুৰ্যোগ, এতিয়া উপায় নাই। হেৰিয়ালৈ আহিছিলোঁ, আপোনাৰ এটা পেচেণ্ট আছে, মোৰ ইয়াতে বহি আছোঁ চিকিৎসালয়ত পেচেণ্ট আছে। হয়, পৰিৱেশটো মই পুনৰ দেখাবলৈ সতীৰ্থক অনুৰোধ কৰিছোঁ। সকলো লোকে আচলতে সমস্যাৰে যুঁজি যুঁজি জীয়াই থাকিবলগীয়া হৈছে এই মুহূৰ্তত। আৰু যিহেতু নেৰানেপেৰা বৰষুণ আৰু অৰুণাচল প্ৰদেশত যেতিয়া মুষলধাৰ বৰষুণ হয়, তেতিয়া গহপুৰৰ যিসমূহ পাহাৰীয়া ছত্ৰং নৈ আছে, সেই ছত্ৰং নৈ কালৰূপ ধাৰণ কৰে। আৰু এই মুহূৰ্তত চিকিৎসালয়লৈ অহা যোৱা এইটো পথ, আৰু এই পথত যথেষ্ট পানী বৃদ্ধি পাইছে, এই মুহূৰ্ততো বৃদ্ধি পাই আছে। মোৰ সতীৰ্থই দেখাব পাছফালে এয়া চিকিৎসালয়ৰ পৰা এনেদৰে পানী ফালি যিসমূহ পেচেণ্টৰ গাড়ী ওলাই আহিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে। খোজকাঢ়ি যোৱাটো সম্ভৱ নহয় এই মুহূৰ্তত। আৰু এনেদৰে প্ৰতিগৰাকী ৰাইজ এতিয়া চিন্তিত হৈ পৰিছে, শংকিত হৈ পৰিছে, কাৰণ এক প্ৰকাৰ নাজল নাথল অৱস্থা। প্ৰাঞ্জল, উপায়ুক্ত আহিছে যিহেতু, আশ্বাস দিছে, কিন্তু কিমান ফলৱৰ্তী হয় সেয়া সময়ত দেখা যাব। আৰু কিছু আগলৈ দেখাবলৈ কৈছোঁ, হস্পিটেললৈ অহা যিসকল লোক অন্য এটা পথেৰে প্ৰৱেশ কৰিবলগীয়া হৈছে, যিটো মূল পথ। মূল পথত এতিয়া পানী, আৰু যি দুচকীয়া বাহন, চাৰিচকীয়া বাহন এনেদৰে পানী ফালি যাতায়াত অব্যাহত ৰাখিবলগীয়া হৈছে। বহু নিশাৰ ভাগলৈকে পানী বৃদ্ধি পোৱাৰ কিবা আশংকা আছে নেকি? আৰু যদি পানী নিশাৰ ভাগলৈকে বৃদ্ধি পায়, সেই সময়ত প্ৰশাসনে কেনে ব্যৱস্থা ল'ব পাৰে? যদি নেৰানেপেৰা বৰষুণ আহিয়ে থাকে, এই মুহূৰ্তত কিছু সময়ৰ বাবে বৰষুণ এৰিছে, কিন্তু নেৰানেপেৰা বৰষুণ যিহেতু যদি আহি থাকে, তেন্তে আৰু কিন্তু পানী বৃদ্ধি পোৱাৰ আশংকা কৰিব পাৰি। আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি গহপুৰ আৰু বিশ্বনাথ প্ৰশাসনে সকলো ধৰণৰ ব্যৱস্থাপনা সাজু কৰি ৰাখিছে। আৰু কিছু সময় পাছত যিসকলৰ লোকৰ ঘৰত পানী প্ৰৱেশ কৰিছে, তেওঁলোকক ৰিলিফ দিয়াৰ ব্যৱস্থা কৰিব। আৰু প্ৰায় 15টাকৈ যি আশ্ৰয় শিবিৰৰ ইতিমধ্যে সাজু কৰি ৰখা হৈছে, যিকোনো মুহূৰ্তত যিকোনো পৰিস্থিতিত ৰাইজক যাতে নিৰাপদে আশ্ৰয় শিবিৰলৈ নিব পাৰে, সকলো ধৰণৰ কিন্তু ব্যৱস্থা তুংগত কৰি তুলিছে। কিন্তু এই মুহূৰ্তলৈকে নিয়া নাই, কাৰণ ঘৰত পানী সোমাইছে যদিও ৰাইজ তেনেদৰে মোকাবিলা কৰি আছে। প্ৰাঞ্জল, ধন্যবাদ পলাক এইখিনি তথ্যৰ বাবে। এফালে নেৰানেপেৰা বৰষুণ, আনফালে মহানগৰীত পুনৰ ফুটিল পানীৰ পাইপ, গণেশগুৰিত ফুটিল পানীৰ পাইপ, এতিয়াও নিয়ন্ত্ৰণ কৰিব পৰা নাই নিৰ্গত পানীৰ সোঁত। মহানগৰীত সঘনে ফুটিব ধৰিছে পানীৰ পাইপ, বিপৰীতে নিৰ্লিপ্ত বিভাগীয় কৰ্তৃপক্ষ
ইয়া গণেশগুড়ি উড়ন সেতুর সমীপতে পানির পাইপ ফুটার পাশের দৃশ্য দেখ আর এনেধরণে পানির পাইপ ফুটি গুয়াহাটীত কেবাটাও অঘটনও সংঘটিত হয়ে গেছে, এগারী মহিলা পর্যন্ত মৃত্যুমুখত পড়েছে। অবশ্যই এইবার এই পানির সোঁত সিমান এটা নহয় বা পানির পাইপরপা নির্গত পানির তীব্রতা সিমান এটা নহয়, কিন্তু তার পাছতো যাতায়াতের ক্ষেত্রতই প্রভাব পেলাইছে। এই দৃশ্যব দেখার পছতে আপনাদের অনুমান করবেন যাতায়াতত কেন ধরনের প্রভাব পেলাইছে এই পানির পাইপ ফুটার ফলত। বিগত কেবাদিনো ধরে নেড়ানেপেড়া বরষুণের ফলত অরুণাচলতো ঠায়ে ঠায়ে সংঘটিত হয়েছে ভূমিস্খলন। ভূমিস্খলনের ফলত ব্যাহত হয়ে পড়েছে অরুণাচলের 415 নম্বর রাষ্ট্রীয় ঘাইপথর বান্দরদেওয়া নির্জুলির যোগাযোগ ব্যবস্থা। ধারাসার বরষুণের ফলত ভূমিস্খলন হওয়াত পথচোয়ার একটা বৃহৎ অংশের ক্ষতিসাধন হওয়াত সৃষ্টি হয়েছে তীব্র যানজট। পথচোয়ায় যান বাহন বা পথচোয়াদি যান বাহন চলাচল বন্ধ হয়ে পড়াত জনজীবনত ব্যাপক প্রভাব পড়েছে। ইফালে মোটরসাইকেল আরোহীসকলক বিকল্প পথরে সাবধানতা অবলম্বন করে অহা যাওয়া করবল নির্দেশ দিছে প্রশাসনে। জিরো কাহা কা জানে বালা লোক অভি দেখো রাস্তা ইহা মে মানি পার ক্রস করকে ইধর ব্লক হো গিয়া হ্যা জেসে ভি তো দো তো লগ গিয়া হ্যা লগতা হ্যা ওর এক দো ঘন্টা লগেগা। চিপুতা দৈমুখ পথত আবদ্ধ হয়ে পড়েছে শ শ বাহন। উল্লেখযোগ্য যে ভারতীয় বতৰ বিজ্ঞান কেন্দ্রে 17 জুনের রাজ্যখনত রেড এলার্ট জারি করে প্রচণ্ড বরষুণের সতর্কবাণী জারি করেছিল। সেই অনুসরি এতিয়া রাজ্যখনের ঠায়ে ঠায়ে নেড়ানেপেড়া বরষুণের ফলত ব্যাহত হয়ে পড়া দেখা গেছে জনজীবন। রাজ্যত হয়ে থাকা নেড়ানেপেড়া বরষুণের ফলত ঠায়ে ঠায়ে সৃষ্টি হয়েছে বান। তার মাজতে গাভরু নদীর প্রবল ঢলে গড়মূরত ছিঙিলে কৃষি বান্ধ। বান্ধটি ছিঙার ফলতে লক্ষিমপুরের লালুকত 10খনতক অধিক গাঁও জলমগ্ন হয়ে পড়েছে। ইয়ার লালুকর দৃশ্য দেখ প্রবল ঢলে গড়মূরত ছিঙিলে কৃষি বান্ধ। ইয়ার গাভরু নদীর প্রবল ঢল আর বান্ধটি ছিঙার ফলতেই লক্ষিমপুরের লালুকত 10খনতক অধিক গাঁও জলমগ্ন হয়ে পড়েছে। আনফালে বিগত তিনদিন ধরে কৃত্রিম বানর কবলত বজালি উচ্চতর মাধ্যমিক বিদ্যালয়। নেড়ানেপেড়া বরষুণের বিদ্যালয়খনের প্রতিটি শ্রেণী কোঠাত পানি। বানর বিদ্যালয়ত প্রবেশ করবা নাই ছাত্র ছাত্রীসল। পানি নিষ্কাশনের সমস্যার প্রত্যাহ্বান আহি পড়েছে বিদ্যালয়খনলৈ। ইয়া বিদ্যালয়ের পরিবেশ দেখাইছো, এখন হয়েছে বজালি উচ্চতর মাধ্যমিক বিদ্যালয়। নেড়ানেপেড়া বরষুণের ফলত বিদ্যালয়খনের প্রতিটি শ্রেণী কোঠাতেই পানি সুমাইছে। বিদ্যালয়ের চৌহদর ইয়া পরিবেশ, গেটর বাহিরের গেটর ভিতর কেবল পানি আর পানি, শ্রেণী কোঠাতেও কেবল পানি। এই পানি আসলে আজি 3 বছর মানের পর এনেকা একটা পরিবেশ আমি ভুগি আছো। বিদ্যালয়খন অতি পুরনি, সেই সময়তে যে আন্তঃগাঁথনি আছিল সেই আন্তঃগাঁথনিখিন যথেষ্ট নোলাইন হিসাবে এটা পরিগণিত করেছে, এই কারণে এনেকা সমস্যা হয়। আর এই বরষুণ দিয়া এইকেদিনের এই পানি তো হয়ে আছে আর শ্রেণী কোঠার মোটামুটি 1 আঁঠুমান পানি হব শ্রেণী কোঠার ভিতরতে। কিছু শ্রেণী কিছু অখ আছে, আমি কিছু অখ করেছিল সেইবিল সুমা নাই বেশি, কিন্তু বাকিবিল পানি হয়েছে। আর এই পানিটো এনেকে 3-4 বছর ধরে হয়ে আছে আর টোটেলি বরষুণের পানি, বেলেগ পানি নয়। আর নদী এতালেকে এক বানপানি অহা নাই নদীর। ইফালে শোণিতপুরের বরসলার ধীরামুখতো বানর হাহাকার পরিস্থিতি। উফনি উঠিছে ধীরাই নৈ, কেবাটাও পরিয়ালের বাসগৃহও উতাই নিয়ার একটা পথ নিশ্চিহ্ন করলে বান করা খহনিয়ায়।
ইফালে বানৰ সমান্তৰালভাৱে খহনীয়াই লৈছে ভয়ংকৰ ৰূপ। দিগবিদিক হেৰুৱাইছে নৈপৰীয়া লোকসকলে। বান আৰু খহনীয়াৰ ফলত 11টাকৈ পৰিয়ালৰ ঘৰ দুৱাৰ জাহ গৈছে। ইপিনে খহনীয়াই কালৰূপ ধাৰণ কৰাত ৰাইজে বাঁহ গছ ডাল পাত দি প্ৰতিৰোধৰ চেষ্টা চলাইছে যদিও নৈৰ প্ৰবল সোঁতে সকলো উটুৱাই নিছে। আনহাতে বানাক্ৰান্তৰ দুৰৱস্থাৰ বুজ ল'বলৈ ৰাজচক্ৰ বিষয়া বৰচলাৰ বিধায়ক গণেশ লিম্বু উপস্থিত নোহোৱাত ভুক্তভোগীয়ে ক্ষোভ উজাৰিছে। আমাৰ সাংবাদিক হৰেণ ভূমিজৰ এক প্ৰতিবেদন আছে, আগবঢ়াইছোঁ। মুষলধাৰ বৰষুণৰ পিছতে উফন্দি উঠিছে শোণিতপুৰ জিলাৰ বৰচলাৰ ধীৰাই নদী আৰু ইয়াৰ পিছতেই কিন্তু বৰচলাৰ ধীৰাইমুখত খহনীয়াই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। বৰচলা সমষ্টিৰ যি ধীৰাইমুখ গাঁও আছে, এই ধীৰাইমুখ গাঁৱত যি ধীৰাই নদীয়ে খহনীয়াই তীব্ৰ ৰূপ ধাৰণ কৰিছে। কেইবাটাও পৰিয়াল বাসগৃহ জাহ যোৱাৰ লগতে বিস্তীৰ্ণ কৃষিভূমিও জাহ গৈছে ধীৰাই নদীৰ খহনীয়াত। আৰু আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম। এনেধৰণে যি ধীৰাই নদীয়ে যি খহনীয়া, এই খহনীয়াই তীব্ৰ ৰূপ ধাৰণ কৰিছে। আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ। এনেধৰণে মুষলধাৰ বৰষুণৰ পিছতেই যি ধীৰাই নৈ, এই ধীৰাই নৈ উফন্দি উঠাত বৰচলা সমষ্টিৰ যি ধীৰাইমুখ গাঁও আছে, এই ধীৰাইমুখ গাঁৱত খহনীয়াই এনেধৰণে এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। উফন্দি উঠিছে এই ধীৰাই নৈখন, আৰু আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ। কিন্তু এই মুহূৰ্তলৈকে ইয়াতে যেনেধৰণে খহনীয়া প্ৰতিৰোধৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে, সেয়া কিন্তু জলসম্পদ বিভাগ বা স্থানীয় জিলা প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। ইয়াত কেইবাটাও পৰিয়ালৰ বাসগৃহ আছিল, এই বাসগৃহসমূহ এতিয়া ধীৰাই নদীৰ যি খহনীয়া, এই খহনীয়াত জাহ গৈছে, আৰু ইয়াত তামোল গছ, নাৰিকল গছ এইসমূহ জাহ গৈছে। আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ। এনেধৰণে খহনীয়াই তীব্ৰ ৰূপ ধাৰণ কৰিছে এই ধীৰাইমুখ গাঁৱত। স্থানীয় লোকসকল আছে, আমি তেওঁলোকৰ পৰা কিছু কথা পাতিম। কি ক'ব, কি গাঁও এইটো? এইটো আমাৰ ধীৰাইমুখ গাঁও। আজি 3 বছৰ হ'ল এনেকৈ গৰাখণ্য হৈ আছে, গৰাখণ্য ভুগি আছোঁ আমি এই ধীৰাই নদীত। এতিয়া কি ক'ম আৰু, বহুত এই কণ্ডিশ্যনটো কেতিয়াৰ পৰা আছে? এই কণ্ডিশ্যনটো আজি 3 দিন হ'ল। তিনিদিন হ'ল ইয়াত গৈছে প্ৰায় আপোনাৰ 11টা পৰিয়াল। এইকেইদিন গৈছে 3টা পৰিয়ালৰ, 3টা পৰিয়াল। ৰাস্তা আছিল নেকি? ৰাস্তা সেই অলপ আগতে আছিল, তাত আছিল, সেইফালৰ পৰা ৰাস্তা আছিল। ৰাস্তাটো গুচি গ'ল। কেতিয়া গৈছে ৰাস্তাটো? ৰাস্তাটো গৈছে আপোনাৰ হ'ল প্ৰায় আগৰ পাৰি এটা হৈছিল, আগৰ এটা এনেকৈ হোৱা নাই, অলপ কমি হৈছিল। সেই আগৰ পানী কিন্তু ৰাস্তাটো লৈ গ'ল। এতিয়া কিন্তু ঘৰ লৈছে, এই নাৰিকল গছ, তামোল গছ, এইবিলাক বিভিন্ন গছ গছনি আছিল, সেইবিলাক লৈছে। কোনো মানুহ আহিছিল নেকি? নাই, ডিপাৰ্টমেণ্টৰ মানুহ অহা নাই। খবৰ লোৱা নাই আমাৰ, এতিয়ালৈকে কোনো খবৰ নাই। আজি 3 বছৰ হ'ল গৰাখণ্য হৈ আছোঁ আমি। আমাৰ ঘৰ বাৰী বহুত জাহ গৈছে, কিন্তু এতিয়ালৈকে আমি কোনো ডিপাৰ্টমেণ্টৰ ফালৰ পৰা হওক, চৰকাৰৰ ফালৰ পৰা হওক, আমি কোনো খোৱা হেৰি পোৱা নাই। আমি গঁৰাল দিবৰ কাৰণে যোৱা বছৰ মই আমি MLAকো জনাইছোঁ, আমাৰ স্থানীয় MLAক, আমি SDCকো জনাইছোঁ। জনাৰ পিছতো মণ্ডলীয়া দিন আহি পেলাই চাই গৈছে, কিন্তু তথাপিও আমাৰ এই গঁৰাল কামটো আমাৰ আজিলৈকে কোনো সফল হোৱা নাই। নিশ্চয়কৈ আমি পুনৰ সেই দৃশ্যাংশ দেখুৱাম। এয়া হৈছে বৰচলা সমষ্টিৰ ধীৰাইমুখ অঞ্চল, আৰু ইয়াত ধীৰাই নৈখনে এনেধৰণে খহনীয়াই তীব্ৰ ৰূপ ধাৰণ কৰিছে, কিন্তু ইয়াৰ পিছতো ইয়াত খহনীয়া প্ৰতিৰোধৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা নাই। কি ক'ব, মানুহ আহিছিল নেকি ডিপাৰ্টমেণ্টৰ? আজিলৈকে কোনো মানুহ অহা নাই। কেইটা পৰিয়ালৰ ঘৰ গ'ল? আমাৰ 11টামান পৰিয়ালৰ ঘৰ এতিয়ালৈকে ভাঙি গৈছে, আৰু বৰ্তমান আজি 3 দিন ধৰি ঘৰ খৰণেটো হৈ আছে, আৰু 2-3টা ঘৰ এতিয়াও ভাঙিছে। 2-3টা ঘৰ কালিৰ পৰা ভাঙিছে। কি ক'বা? হয়, তাৰমানে এইটো মানে যোৱা বছৰৰ পৰা মানে এনেকৈ পানী হৈ আছে, মানে কি প্ৰশাসনৰ লোক একো অহা নাই। আমাৰ স্থানীয় দাদা আছে, দাদা আহি মানে চাই আছে, দাদাই যি ব্যৱস্থা কৰিব পাৰে মানে দাদাই কৰি আছে, মানে প্ৰশাসনৰ লোক একো অহা নাই। নিশ্চয়কৈ বৰচলা সমষ্টিৰ যি ধীৰাইমুখ অঞ্চল আছে, এনেধৰণে খহনীয়াই তীব্ৰ ৰূপ ধাৰণ কৰিছে। ইতিমধ্যে 11টা পৰিয়ালৰ ইয়াত বাসগৃহ জাহ যোৱাৰ লগতে এটা পথো ইতিমধ্যে জাহ গৈছে ধীৰাই নদীৰ খহনীয়াত। আৰু যিহেতু মুষলধাৰ বৰষুণ অব্যাহত আছে আৰু ফেনে ফুটুকাৰে এতিয়া বাঢ়ি আহিছে ধীৰাই নৈখন, আৰু এনেধৰণে ধীৰাই নৈ উফন্দি উঠাত এতিয়া খহনীয়াই তীব্ৰ ৰূপ ধাৰণ কৰিছে ধীৰাইমুখ গাঁৱত।